करना है। হয় কোনোবা আহিছেনে? হাই, কুশল বৰা, হাই। বিজয় রাজবংশী, হাই। হাই জয়ন্ত নাথ, গুড ইভিনিং। গুড ইভিনিং কিঙ্কর নাথ, হাই। জয়ন্ত নাথ, দিল্লীৰ পৰা চাই আছো তোমাৰ লাইভ, ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাচ। বিজয় ৰাজবংশী, বিজয় ৰাজবংশী, মই গুৱাহাটী নাৰেঙ্গীৰ পৰা চাই আছো তোমাক, থেংক ইউ। আগলৈ গোটেইখিনি চাই থাকিব। প্ৰতীক্ষা দত্ত, নাইচ, থেংক ইউ। পি কছাৰী, হাই, গুড ইভিনিং। অভিজিত গোহাঁই, কি খবৰ? মোৰ ভাল, আপোনাৰ ভালনে? নৱজিত বৰালী, হাই। সুৰজিত দাস, হাই। নমস্কাৰ, পোনপ্ৰথমতে মই এই লাইভ অনুষ্ঠানটিলৈ মোক নিমন্ত্ৰণ কৰাৰ বাবে কাজিৰঙা ৰংমন নামৰ পি এইচ ডিৰ গুড এডমিন কুশল বৰাদেৱক অশেষ ধন্যবাদ জনাইছোঁ। লগতে সমূহ অসমবাসী ৰাইজক শেহতীয়াকৈ হ'লেও ৰঙালী বিহুৰ লগতে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। অভিজিত কাংকি, ভাল, আপোনাৰ ভালনে? নৱজিত ভৰালী, হাই। গুঞ্জন নাথ, মাইনা তুমি জুই, থেংক ইউ। জোনাই মজা, থেংক ইউ। নৱজিত ভৰালী, হেপী ৰঙালী বিহু, থেংক ইউ এণ্ড চেম টু ইউ। অমৰ জ্যোতি, অমৰ জ্যোতি, হাই। ৰাজু ৰাজবংশী, কিবা এটা গোৱা, নিশ্চয় গাম। প্ৰিয়ংকা দাস, হাই, মই শিৱসাগৰৰ পৰা চাই আছো, থেংক ইউ, চাই থাকিবা। পিংকু চহৰীয়া, ভাল লাগিছে, থেংক ইউ। জয়ন্ত নাথ, নাচিবা নে গাবা? হয়, মই দুয়োটা কৰোঁ, ডান্সো কৰোঁ আৰু গানো গাওঁ। ভৱেশ ডেকা, হাই, বিহু এটা নাচা, ঘৰ ক'ত তোমাৰ? নিশ্চয় নাচিম, মোৰ ঘৰ নগৰবেৰাত হয়, নিশ্চয় চিনাকিটো দিম বাৰু।
লাকি আর রাতুল বেঙ্গালোরের পর তোমার লাইফ চাই আছো, বহুত ভাল লাগিছে, থ্যাংক ইউ ভেরি মাচ। জয়ন্ত শইকীয়া, জয়ন্ত হ্যাপি রঙালী বিহু, থ্যাংক ইউ এন্ড সেম টু ইউ। সুরজিৎ দাস, হাই, মই অসমৰ পৰা চাই আছো, থ্যাংক ইউ, চাই থাকিবা। ভাস্কর সোনোয়াল, হাই হাই। দীপজ্যোতি কলিতা, ডান্স করা জলদি, নিশ্চয় করিম, অকমান ওয়েট করা। ভাস্কর সোনোয়াল, কি খবর, মোর ভাল দিয়ক, আপনার ভাল নে? তিলেশ্বর গগৈ, বড় মরম লাগিছে ভন্টি, বহুত ধন্যবাদ আপনা। জিন্তু, কি খবর, মোর ভাল দিয়ক, আপনার ভাল নে? নীরজ লস্কর, বিহু এটাকে নাচা আর নিশ্চয় নাচিম। রত্নেশ্বর মেজ, হাই, তোমার খবর কেনে, ভাল নে? এতিয়া কোন জায়গাত আছা? হয়, মোর খবর ভাল, আর এতিয়া মই নগরবেড়াত ঘর হয়। বিজয় রাজবংশী, বা তুমি কোরপরা লাইভ করে আছা? মো ঘরপরা করে আছো, মো ঘর নগরবেড়াত হয়। মোর চিনাকিটো দি দিছো বাৰু, দিও, নমস্কার, মোর নাম শ্রী মার্টিনা কলিতা, মো ঘর কামরূপ গ্রাম্য জেলার নগরবেড়াত হয়। মই বর্তমান বিমলা প্রসাদ চলিহা মহাবিদ্যালয়ের HS সেকেন্ড ফাইনাল ইয়ারের স্টুডেন্ট। তরুণ শর্মা, হাই, হ্যালো। আনিস আহমেদ, নমস্কার। আনিস আহমেদ, তোমার ভাল নে? হয়, মোর ভাল, আপনার ভাল নে? মেট্রিক ফেল লড়া সুন্দর, বহুত ধন্যবাদ। নবজিৎ ভরালি, বিহু সং এটা কোয়া, নিশ্চয় গাম। ধনজিৎ নাথ, নমস্কার। আনিস আহমেদ, বহাগ নতুন বছরের রঙালী বিহু শুভেচ্ছা জানালো, থ্যাংক ইউ ভেরি মাচ, আপনার থাকিল শুভেচ্ছা। মৃদুল শইকীয়া, হ্যাপি বিহু ভন্টি, থ্যাংক ইউ ভেরি মাচ। ঠিক আছে রে, ভাল নে বা আপনার? হয়, মোর ভাল দিয়া। নিস আহমেদ, তুমি গীতালি বা পিতৃর পৰা গান শুনাই দিয়া, নিশ্চয় গাবলৈ ট্রাই করিম। পুলিন বৰুৱা, হাই, হ্যালো। দিলীপ বর্মন, গুড ইভিনিং। অপরাজিতা মিশ্রা, ভাল লাগা বিহু এটা গাবা, থ্যাংক, নিশ্চয় গাম। আনিস আহমেদ, তুমি গীতালি বা বিহু এটা শুনাই দিব, নিশ্চয়। ভাস্কর সোনোৱাল, মই ধেমাজিৰ পৰা চাই আছো, চাই থাকিব, থ্যাংক ইউ ভেরি মাচ। দিলীপ বর্মা, কোর পৰা লাইভ হৈ আছে কোৱাচোন, মই নগৰবাৰাৰ পৰা লাইভ হৈ আছে, এইটো তন্ময়, আপুনি চাহ খালে নে? হয়, খালো দিয়ক। ঋতুমণি সেন্দিক, তুমি বিহু নাচাচোন, নিশ্চয় নাচিম। আনিস আহমেদ, মই যোৰহাটৰ পৰা চাই আছো, থেংক ইউ, আপুনি চাই থাকিব। ঋতু ৰূপান্তৰ দেউৰী, হাই বা, হেল্ল'। মিথুন ৰাভা, মই গোৱালপাৰাৰ পৰা চাই আছো, থেংক ইউ, চাই থাকিব। দিলীপ বৰ্মন, বিহু এটা নাচি দিয়াচোন, নিশ্চয় নাচিম। আনিস আহমেদ, তুমি দীপলিনা বা বিহু এটা শুনাই দিবা, নিশ্চয় ট্ৰাই কৰিম। মুক্তাৰ আলী, হাই, নাইচ, থেংক ইউ। জয়ন্ত নাথ, ভেৰি নাইচ, থেংক ইউ ভেৰি মাচ।
পল্লৱী শইকীয়া, কি নাম তোমাৰ এন ঘৰত? হাই, নমস্কাৰ, মোৰ নাম শ্ৰী মাৰ্টিনা কলিতা আৰু মোৰ ঘৰ কামৰূপ গ্ৰাম্য জিলা নগৰবেৰাত হয়। দীপজ্যোতি কলিতা, হাঁহি এটা মাৰি দিয়াচোন, কলা দিম দিয়া পিছত। বাবু বাবু, হাই, হেল্ল' প্ৰিয়ংকা দাস, বিহু ডান্স কৰি দিবা নেকি? নিশ্চয় কৰি দিম। সুৰজিত দাস, ডান্স এটা লাগে, নিশ্চয় কৰিম। দুটা মাতি দিয়াচোন। ধনঞ্জিত নাথ, তোমাক ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাছ। ডান্স এটা কোনজন আছে? দিলীপ বৰ্মন, মই ডিগবৈ আসাম অইল ইণ্ডিয়াৰ পৰা চাই আছোঁ, বিহু এটা নাচি দিয়াচোন, নিশ্চয় নাচিলি। অলক গগৈ, বিহুৰ শুভেচ্ছা থাকিল, বিহু শুনাবা দেই, আপোনালৈ থাকিল, এণ্ড থেংক ইউ, নিশ্চয় শুনাম। অজন্তা কলিতা, ধুনীয়া লাগিছে, থেংক ইউ বেই। ঠিক আছে, মই এটি বিহু ডান্স কৰি দিছোঁ, কিবা ভুল হ'লে জনাব আৰু।
संजय कुमार समझे ब्यूटीफुली, थैंक यू वेरी मच। जनार्दन दास रंगालीबूर शुभेच्छा ज्ञापन करलो, थैंक यू वेरी मच। अपना शुभेच्छा थके रूपम ज्योति फराले बिहुर ओलक जानालो, थैंक यू वेरी मच। अपना थके किंकर नाथ नगरपरार कौन जगार पड़ा कह आसे अपनी नगरपरा पिजुपरार है दिलीप बर्मन नगरपरा गुवाहाटी है निकी नगरपरा गुवाहाटी पड़ा 30 किलोमीटर सोमा लगे बाबू बुबू पातर हेपी रंगाली बिहु थैंक यू एंड सेम टू यू। धन अली मायबिनी गान मरा तुम जुबिनदार चाओ बार जुगस्मिता कलिता आम छी जनी थैंक यू बा। महिदुल इस्लाम की खबर मोर भाल अपना भाल ने इंद्रजित तमली सुंदर थैंक यू। हाय प्रणव सोनवाल हाय यू हैव फ्रॉम सोडिया यू लुक वेरी ब्यूटीफुल थैंक यू वेरी मच। भवेश बुरा भाल लगे से बिहु एटा नाचिले हल पाम निश्चय एटा नाचि दिलो आको नाचिम बारो। रूपांजलि कलिता की खबर तुम मूक चीनी पासने मोर भाल अपना भाल ने। जान गगो रंगाली बिहु शुभेच्छा थकिल थैंक यू अपना थकिल शुभेच्छा। निर्मल मेधी नाची दिया निश्चय एटा नाचि दिल आक रूपाली राजवंशी बिहु डांस से हेता करिबा निकि निश्चय एटा करि दिल आरो करि दिम दियक। संजय कुमार हाय हेलो चंदन नाथ बहाग बिहुर हिया भरा मरम आरो शुभेच्छा जानालो मैं गुवाहाटी निर्मती परा चाहिसो थैंक यू वेरी मच। अपना लयो शुभेच्छा थके आरो लाइफ तो कते खिनि साइ दिबो आरो सुरजित कंजी खतर हेलो हाय। धन अली नाहर गानत नाचा तुम जुबिनदार गान निश्चय नाचि दिम। मीना बरा हाय हेलो। महिदुल इस्लाम खबर भाल ने निश्चय भाल अपना भाल ने। सुशील देवर हेप्पी रंगाली बिहु थैंक यू वेरी मच। अपना शुभेच्छा थकिल। भावना बुआ भल लगे विहु एट नाचिले भल पा निश्चय नाचि दिम निश्चय निश्चय जानम। दिलीप बर्मन लगत कथा पाती आसो जाय कौन है नु। संजय वेरी नाइस थैंक यू। विक्रम साह मरमे टानी से गान शुनबा इमानक गान नगाओ बार हमें शुनि दिम दिय। चंदन कुमार बरण धुनिया लगे थैंक यू वेरी माच। विश्वदेव बर्मन विहु गान नाचि दिबा एतिया नाचिल विहु बार। रेखा सूत्रधर मजा थैंक यू। मुन्मी वैश्य बरा सुंदर बहुत धन्यवाद अपना। अलेस कौशिक आर्य कलिजा थैंक यू। विश्वजित दास हाय हेलो। रूपम ज्योति फराली आयो नाचनी थैंक यू वेरी माच। धन अली जुबिनदार गानत नाचा तुम नाहर गानत निश्चय नाचि दिम। महिदुल इस्लाम अति सुंदर थैंक यू। रिंकू कलिता धुनिया माइना थैंक यू वेरी माच। दिगंत कुमार गगो सो ब्यूटीफुल थैंक यू वेरी माच। प्रियंका दास बहुत धुनिया नाचिसे भंटी आरो तुम्हार कपड़जोर भल लगे थैंक यू वेरी माच।
দেৱৰ বা ধুনীয়া লাগিছে বা থেংক ইউ ভেৰি মাছ। ধনঞ্জিত নাথ বৰ ধুনীয়া লাগিছে, থেংক ইউ। ধনমণি পাঠক ধুনীয়া লাগিছে, বিহু থেংক ইউ। কুশল বৰা সুন্দৰ হৈছে, বহুত ধন্যবাদ আপোনাক। অভিৰাম বৰ্মন ভাল লাগিছে, থেংক ইউ। মিণ্টু বৰা, প্ৰথমে তোমাক ৰঙালী বিহু হিয়া ভৰা অলক জনালোঁ, আপোনালৈও শুভেচ্ছা থাকিল আৰু থেংক ইউ ভেৰি মাছ। গুণজিত কলিছা পাৰিছা তুমি, তোমালোকৰে কৃপাত আৰু। মিংকু বৰা, জুবিন দা বিহু এটা নাচা, নিশ্চয় নাচি দিম। শুভেচ্ছা সোণোৱাল মোজা, থেংক ইউ। ফৈজুৰ বৰ্মন, বহুত বহুত ধুনীয়া বিহুৰ অলক যাচিলোঁ তোমাক, হেপি নিউ ইয়াৰ আছামিজ, থেংক ইউ ভেৰি মাছ। আপোনালৈও শুভেচ্ছা আৰু মৰম থাকিল। ব্ৰজেন্দ্ৰ দাস, ধুনীয়া হৈছে, থেংক ইউ। ৰূপম জ্যোতি ভৰালী, কিপ ইট আপ শিশু, থেংক ইউ ভেৰি মাছ। নৱম মিলি, ভেৰি নাইচ, থেংক ইউ। ৰূপল ৰাজবংশী, নীল আকাশৰ মন আশাৰ ৰূপলী, জোনাক কান্ধত নাচি দিবা নেকি, মোৰ আকাশৰ দিয়ক, চাই ট্ৰাই কৰিম বাৰু। বিজয় ৰাজবংশী, খুব ধুনীয়া, থেংক ইউ ভেৰি মাছ। অলেছ কৌশিক, বিহু এটা লাগে এইবাৰ, নাচি দিলোঁ অকণমান আগতে আৰু নাচিম বাৰু। তেতিয়া মোৰ চিনাকি দিয়াতে ইমান বেছি মানুহ নাছিলে আৰু, এতিয়া আকৌ এবাৰ মোৰ চিনাকিটো দি দিছোঁ। নমস্কাৰ, মোৰ নাম শ্ৰী মাৰ্টিনা কলিতা হয়, মোৰ ঘৰ কামৰূপ গ্ৰাম্য জিলাৰ নগৰবেৰাত। মই বৰ্তমান নগৰবেৰাৰ বিমলা প্ৰসাদ চলিহা মহাবিদ্যালয়ৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ছাত্ৰী। মই বহুত কেইটা কাম কৰি ভাল পাওঁ, যদিও ডান্স মোৰ প্ৰিয় হয়। মই 2013 বৰ্ষত লক্ষ্ণৌ ভাতখণ্ডে বিদ্যাপীঠ লক্ষ্ণৌৰ অধীনত বক সংগীত মহাবিদ্যালয়ৰ পৰা কথক ডান্সৰ প্ৰশিক্ষণ লৈছিলোঁ আৰু 2019 চনত মই তাৰ পৰা বিশাৰদ ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছোঁ কথকৰ পৰা। আৰু এতিয়া মই পঢ়াৰ লগতে নগৰবেৰা সংগীত সংগীত বিদ্যালয়ৰ ডান্স ইনষ্ট্ৰাক্টৰ হিচাপেও কাম কৰি আছোঁ। সুশীল দেউৰী, সুন্দৰ হৈছে, থেংক ইউ ভেৰি মাছ। ব্ৰজেন্দ্ৰ দাস, বঢ়িয়া, থেংক ইউ। সাগৰ পাণ্ডে, হেপি ৰঙালী বিহু দিয়াৰ, থেংক ইউ ভেৰি মাছ, আপোনালৈও শুভেচ্ছা থাকিল। শিৱসাগৰ, ধুনীয়া নাচিছে দেই, থেংক ইউ ভেৰি মাছ। আৰু মোৰ বহুত কেইটা কভাৰ ভিডিঅ' চং, মোৰ ইউটিউব এটা সৰু ইউটিউব চেনেল আছে মাৰ্টিনা ক্ৰিয়েশ্যন বুলি, তাত মোৰ বহুত কেইটা ভিডিঅ' আছে, আপোনালোকে চাব, চালে ভাল পালে লাইক কমেণ্ট এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ৰকি হাজং, ৰঙালী বিহুৰ অলক যাচিলোঁ, বহুত ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাছ, আপোনালৈও ৰঙালী বিহুৰ শুভেচ্ছা থাকিল। বিজয় ৰাজবংশী, ভাগৰ লাগিছে, অলপ পানী খোৱা, খাম দিয়ক আৰু, ইমান ভাগৰ লগা নাই। ৰাখা সূত্ৰধৰ, ওৱান অফ দ্য বেষ্ট, থেংক ইউ ভেৰি মাছ। পানীৰ কথা কওঁতে মনত পৰিছোঁ আৰু, অকণমান খাই দিছোঁ। প্ৰণৱ সোণোৱাল, নাচটো ভাল লাগিল দেই, থেংক ইউ। প্ৰিয়ংকা কলিতা, ধুনীয়া, থেংক ইউ ভেৰি মাছ।
সন্ধ্যা পাঠক, মাজনী তোমাৰ বহুত ভাগৰ লাগিছে, বহুত ধুনীয়া লাগিছে, অকণমান লাগিছে আৰু। থেংক ইউ ভেৰি মাচ সন্ধ্যা। এম লালুং, হেপ্পী ৰঙালী বিহু। থেংক ইউ, আপোনালৈ শুভেচ্ছা থাকিল। কিংকৰ নাথ, অলপ পানী খাই লওক। খাইছোঁ খাইছোঁ ভৱেশ ডেকা, ভাগৰ লাগিছে নহয়, বহুত কষ্ট হৈছে। নাই তেনেকৈ নাই লগা বাৰু। লীনা মেধি, বহাগ বিহুৰ মৰম। থেংক ইউ প্ৰীতিস্মিতা কলিতা, মইনা বহুত বহুত মৰম, ধুনীয়া নাচনী এবাৰ। থেংক ইউ বা জ্যোতি বৈশ্যহাই, হেল্ল' বা পিংকু গৌতম ভাগৱতী, অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ ভণ্টি, বহুত ধন্যবাদ আপোনাক, আপোনালৈ শুভেচ্ছা থাকিল। ব্ৰজেন্দ্ৰ, ক'ত ঘৰ? মোৰ ঘৰ নগৰবেৰাত হয়। জ্যোতি বৈশ্য, আমাৰ ছোৱালীজনীৰ ভাগত লাগিছে, অকণমান লাগিছে বাৰু, ইমান লগা নাই। প্ৰণৱ সোণাল, পানী অলপ খাই লোৱাচোন। খাইছোঁ দিয়ক। মৌচুমী বেগম, কিউট, থেংক ইউ। আপোনালোকৰ যদি লাইভ অনুষ্ঠানটি চাই ভাল লাগিছে, পষ্টটো শ্বেয়াৰ কৰি দিব পাৰিব। গুণজিৎ কলিতা, মাইনা তুমি পাৰিছা, কি পিতা, থেংক ইউ ভেৰি মাচ। অভিৰাম ব্ৰহ্মসুন্দৰ হৈছে, লগতে ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ, বহুত ধন্যবাদ আপোনাক, আপোনালৈ শুভেচ্ছা থাকিল। দিগন্ত নাথ, মজা নাছিলে, থেংক ইউ। শংকৰ কলিতা, সুন্দৰ, হেপ্পী ৰঙালী বিহু টু ইউ। থেংক ইউ ছাৰ, আপোনালৈও শুভেচ্ছা থাকিল বিহুৰ। মমিনা সোণোৱাল, হাই, মই ডিমা হাছাও ডিষ্ট্ৰিক্টৰ পৰা চাই আছোঁ, ভাল লাগিছে আৰু হেপ্পী ৰঙালী বিহু, বহুত ধন্যবাদ আপোনাক, আপোনালৈও ৰঙালী বিহুৰ শুভেচ্ছা থাকিল। অজয়, ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাচ। তনুজ বৰা, বহুত ভাল লাগিল, থেংক ইউ। ৰেখা সূত্ৰ, তোমাক কাপোৰ জোৰে দি বহুত মৰম লাগিছে আৰু তোমাৰ বিহু নাচটো, বহুত ধন্যবাদ আপোনাক। বিকাশ, ৰূপম জ্যোতি ভৰালী, আকৌ এবাৰ নাচিবা নাই বাৰু? নিশ্চয় নাচিম, কিয় নানাচিম। আপোনালোকৰ ইমান মৰম আৰু উৎসাহে বহুত ভাল লাগিছে, নিশ্চয় আপোনালোকৰ অনুৰোধবোৰ ৰক্ষা কৰিবলৈ চেষ্টা কৰিম। বিকাশ বৰুৱা, বগাকৈ ধুনীয়া, দেখি মৰম লগা গানটো, নিশ্চয় চেষ্টা কৰিম। তোমাৰ হাঁহিটো বহুত ধুনীয়া, বহুত ধন্যবাদ আপোনাক, বগাকৈ ধুনীয়া গানটো নাগে। পি সিংহা, ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাচ। বিকাশ বৰুৱা, আপোনাৰ নাম? মোৰ নাম মাৰ্টিনা কলিতা হয়। হিমাদ্ৰী কলিতা, ধুনীয়া লাগিছে, থেংক ইউ। কিংকৰ নাথ, গান এটা গোৱা, ইমান বেছি গান নাগাওঁ বাৰু, অকণমান গাওঁ, নিশ্চয় গাই দিম। ঠিক আছে, এতিয়া এটা ডান্স কৰি দিছোঁ আৰু। কিবাটো দি দিয়া, তোমাৰ গানটো দি দিয়া। Oh!
আপোনালোকে বেয়া নাপাব, অকণমান নেটৱৰ্ক প্ৰব্লেম হৈ আছে। যিহেতু প্ৰথমবাৰৰ পৰা আহিছোঁ, প্ৰথমবাৰৰ কাৰণে আহিছোঁ। বিনোদ বৰগোহাঁই, সুন্দৰ হৈছে, থেংক ইউ ভেৰি মাচ। বিজেন্দ্ৰ দাস, পানী খাইছোঁ বাৰু। বিকাশ বৰুৱা, গড ব্লেছ ইউ, বহুত ধন্যবাদ। কুশল বৰা, জাক জাক জাকি মাৰি নিশ্চয় নাচি দিম। জাহাংগীৰ এছ কে, হাই হেল্ল'। হিমন দাস, হাই হেল্ল'। দীপক নৰ, হাই গুড ইভিনিং, গুড ইভিনিং। কৃষ্ণ মজুমদাৰ, থেংক ইউ পেহী। দীপক নৰ, হেপ্পী ৰঙালী বিহু, থেংক ইউ ভেৰি মাছ, আপোনাৰ বিহু শুভেচ্ছা থাকিল। কিংকৰ নাথ, বতাহ খোৱা অলপ বেছি দিব আহিবা। দেৱজিত চুতীয়া, ভালনে? আপোনাৰ হয়, মোৰ ভাল দিয়ক। গাৰ্গী কলিতা, মইনা তুমি যি, থেংক ইউ ভেৰি মাছ গাৰ্গী। মনু গাৰ্গী কলিতা, সোণীয়া, থেংক ইউ ভেৰি মাছ। দীপক কুমাৰ কলিতা, ভেৰি বিউটিফুল, থেংক ইউ। ৰাজকুমাৰ বৰুৱা, অলপ নাচি দিয়া, নাচি দিলোঁ বাৰু, আকৌ নাচি দিম। অনুপ বৰা, তোমাৰ হাঁহিটো বৰ সুন্দৰ, লগতে বহাগ বিহুৰ অলক যাচিলোঁ, থেংক ইউ ভেৰি মাছ, আপোনালৈও বিহুৰ শুভেচ্ছা থাকিল। সংগীতা ডেকা, বিহুৰ বতৰ গান গাব দেই, নিশ্চয় গাম। ৰাকেশ, ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাছ। জাহাংগীৰ এছ কে মজা, থেংক ইউ। ৰাজেশ ফুকন, বিহুৰ শুভেচ্ছা থাকিল, বহুত ধন্যবাদ, আপোনালৈও থাকিল। অৰ্জুন দাস, ধুনীয়া নাচিছা মাৰ্টিনা, থেংক ইউ ভেৰি মাছ ছাৰ। সুৰজিত দাস, বতাহ খোৱা। আৰাধ্য বৰা, নাইচ বা, থেংক ইউ ভেৰি মাছ। সুন্দৰ গগৈ, নাইচ, থেংক ইউ। বিজয় ৰাজবংশী, তুমি কিন্তু খুব ধুনীয়া, বহুত ধন্যবাদ আপোনাক। অজিত কুলি, বতাহ সুন্দৰ লাগিছে, ৰঙালী বিহু অলক অসমবাসী ৰাইজলৈ, বহুত ধন্যবাদ, আপোনালৈও শুভেচ্ছা থাকিল। আকাশ, অসমীয়া নৱবৰ্ষ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন খোৱালোঁ, থেংক ইউ ভেৰি মাছ, আপোনালৈও শুভেচ্ছা থাকিলে। প্ৰাঞ্জল বৰুৱা, ভাল লাগছে চাইবা, থেংক ইউ। গাৰ্গী কলিতা, মোৰ কমেণ্টছটো পঢ়া নাই, পঢ়িছোঁ পঢ়িছোঁ, মাজতে ৰৈ গ'লে আৰু ৰৈ যাব পাৰে, তাৰ বাবে চৰি। হাই বা, তোমাক চিনি পোৱা নাই, কোৱাৰ কাৰণে বেয়া নাপাব, মই কেৰেলাৰ পৰা চাই আছোঁ, মোৰ কাৰণে নীলাক্ষি বাৰ যিকোনো গান এটা নাচি দিয়া, মই চাই আছোঁ, নিশ্চয় চেষ্টা কৰিম, চাই থাকিবা লাইভটো। গোবিন্দ পাল, চ' বিউটিফুল, থেংক ইউ ভেৰি মাচ। কোমল শইকীয়া, বা কেনে, বহুত ভাল। অৰূপ কলিতা, ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাচ। জোনমণি বৰা, ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাচ। কিংকৰ নাথ, ঘৰত কি বুলি মাতে, ঘৰত মুনু বুলি মাতে। ৰাজীৱ প্ৰভা, বা বাৰীতে মৰিম পাক, গান্তি নাচিবাচোন, নিশ্চয় চেষ্টা কৰিম। আপোনালোকে কিবা অসুবিধা পাইছে যদি কমেণ্ট বক্সত জনাব পাৰে। নিপুৰ তালুকদাৰ, মাৰ্টিনা কলিতা, আমাৰ ঘৰৰ মালিকত বিহুৰ প্ৰগ্ৰেম কৰিবা নেকি, মোক জলদি ক'বা, নিশ্চয় ঘৰত আলোচনা কৰি আপোনাক জনাই দিম। জুবিন ডেকা, ধুনীয়া লাগিছে, থেংক ইউ ভেৰি মাচ। বন্দনা কলিতা, তুমি সঁচাই বহুত ধন্যবাদ আপোনাক।
আসলে সকল কলাই সাধনা আর বিশেষক পরিবেশ কলা যাক পারফর্মিং আর্টস বলে কোয়া হয় সেই ক্ষেত্র এই সাধনা অতি প্রয়োজন। মন গলে এদিন বা এসপ্তাহর ভিতরতে কোনো এটা নৃত্য বা গীত বা নাটক আদি সফল হওয়াটো বহুত কঠিন। বহুতো অভিভাবকে নিজের লড়া ছোৱালী নিজের লড়া ছোৱালীজনী এদিনতে এই নৃত্য গীত বা নাটক আদিত প্রতিভা সাধনার বাবে উপযুক্ত তেওঁলোকে গুরুর ওচৰত নাযায় আৰু এদিনতে সেইবোৰ শিখি তেওঁলোকে পারফর্ম কৰিব দিয়ে নিজের লড়া ছোৱালীক। কিন্তু সেইটো ভুল হয়, ভুলক শিখিলে তো ডাঙরলে ভুলেই হয়ে যাব। আর সেই সরুতে বা যেতিয়াই মন যায় মানে সরু থাকতে ভাল বা আগ্রহী লড়া ছোৱালী সকলক গুরুর ওচৰত লৈ যোৱাটো মই ভাবো আর লৈ যোৱাটো প্রয়োজনীয়। আর যি সকলৰ ভাতৃ ভগ্নী বা আন তেনে কোনো রিলেটিভস হোক এই নৃত্য গীত নাটক আদিত আগ্রহী হয় তেওঁলোকক এতিয়াৰ পৰাই উপযুক্ত গুরুর ওচৰত শিক্ষা উক্ত বিষয়ত শিক্ষা লওয়ার পরিবেশ এটা গঢ়ি তুলিব লাগে বুলি মই ভাবো। আৰু কিবা অসুবিধা পালে জনাব আৰু। কমেন্ট কৰি জনাব কি কৰে এটা আছে রাতে গান গান আছে দিয়া গানটা দিয়া এটি নৃত্য করে দিছো বাৰু মোৰ ভাল লগা গানটি। আজি অকল নৃত্যরে সন্ধিয়াটো জীপাল কৰিব খুজিছো কেনেকুৱা হৈছে চাই কব বাৰু। আৰু ফুল কিবা ফুল ভ্রান্তি হলে তার সমপ্রার্থী আপনাদের জানাই দিব, নিশ্চয় শুধরাব চেষ্টা করি।
इस्लाम मजा लगे सर, थैंक यू वेरी मच। আজিকালি বিভিন্ন মঞ্চত বিভিন্ন পূজা আদিত নৃত্য প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। যদিও মোৰ মনত প্ৰশ্ন হয় যে এই পূজাৰ লগত নৃত্য প্ৰতিযোগিতা কি সংগতি আছে বাৰু। এফালে লক্ষী মা লক্ষী দেৱীৰ মূৰ্তিৰ পূজা হৈ থাকে আৰু আনফালে মঞ্চত চলি থাকে উদ্যম নৃত্য। এই ক্ষেত্ৰত আয়োজকসকলে পূজা লগত সংগতি থকা ডান্স হলেও বাৰু তেওঁলোকে তেনেকুৱা আয়োজন কৰিব পাৰে পূজাৰ লগত সংগতি থকা ডান্স কম্পিটিশ্যন। হিমাদ্ৰী কলিতা ধুনীয়া হৈছে, থেংক ইউ ভেৰি মাচ। বিনোদ বৰগোহাঁই সুন্দৰ হৈছে, থেংক ইউ। কুশল বৰা জাক জাক জাকি মাৰি নিশ্চয় নাচিলিম। কৃষ্ণ মজুমদাৰ নাচ, আপোনালোকৰ কিবা অনুৰোধ আছে যদি জনাব পাৰে মই কৰিবলৈ চেষ্টা কৰিম। বেছি সময় নাই বাৰু, অকণমান সময়ৰ বাবে আহিছিলোঁ আৰু কিবা আপোনালোকৰ তেনেকুৱা অনুৰোধ থাকিলে কৰি দিম। আৰু লগতে এই পেজটিলৈ মোক আমন্ত্ৰণ কৰি অনাৰ বাবে কাজিৰঙা ৰংমন পেজৰ এডমিন কুশল বৰাদেৱক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। দেৱজিত চুতীয়া ভালনে আপোনাৰ? মোৰ ভাল দিয়ক, আপোনাৰ ভালনে?
বিহুৰ বতৰ গান এটা গাব। এতিয়া অকণমান ভাগৰি আছোঁ আৰু তথাপি চেষ্টা কৰিব পাৰোঁ আৰু অকণমান। সুৰজিৎ দাস বঁটা খোৱা খাই আছো। আৰাধ্যা বৰা, নাইচ বা, থেংক ইউ ভেৰি মাচ। প্ৰাঞ্জল বৰুৱা, ভাল লাগিছে বা, থেংক ইউ ভেৰি মাচ। কুশল বৰাদেৱৰ এটি অনুৰোধ ৰক্ষা কৰিব খুজিছোঁ। তেওঁ যিহেতু মোক আমন্ত্ৰণ কৰি আনিছে, তেওঁৰ অনুৰোধ কেনেকৈ আৰু নাকচ কৰিম। আপোনাৰ বাবে বগাকৈ ধুনীয়া গানটো অকণমান নাচি দিছোঁ আৰু। Thank you.
মানো প্রেস টেকনিক্স নাই বাৰু এইটো গানত তথাপি নাচি দিছো আৰু আপোনালোকে কেনে পালে জনাব আৰু কিবা অসুবিধা থাকিলে কমেন্ট বক্সত জনাব পাৰিব আজিকালি মঞ্চবোৰত সৃষ্টিশীল নৃত্য যাক ক্ৰিয়েটিভ ডান্স বুলি কোৱা হয় দেখা যায় কিন্তু এই নৃত্য বা শিল্পীজন বা কোৰিঅ'গ্ৰাফাৰজনে ইয়াত সৃষ্টি কৰা নিজা ডান্স হয় নৃত্য হয় এইটো যদিও তাত সেই তাত ধ্ৰুপদী নৃত্যৰ শুদ্ধ ৰূপটো পোৱা নাযায় যদিও অতি পুৰণি কালৰ পৰাই এই নৃত্য চলি আহিছে তথাপি ধ্ৰুপদী নৃত্যটো শাখাটোত ইমান উন্নতি কিমান অৰিহণা যোগাইছে বা অসমীয়া সংস্কৃতিত ই কি প্ৰভাৱ পেলাইছে সেয়া আলোচ্য বিষয় হয় সেয়ে কোনো এটা নৃত্য কৰিবলৈ হ'লে গীতটোৰ মানে অকণমান মিনিংফুল গান হ'লে ভাল হয় আপোনালোকে অভিভাৱকসকলে সেইটো গুৰুত্ব দিয়া উচিত প্ৰাঞ্জল বৰ্মন ভাল লাগিছে বা থেংক ইউ ভেৰি মাছ আপোনালোকৰ বিহু কেনেকুৱা গ'ল জনাবচোন আৰু বেছি টাইম নাই বাৰু কিবা যদি অনুৰোধ আছে আপোনালোকে কমেণ্ট বক্সত দিব পাৰে আপোনালোকে গান গাবলৈ কৈছিল মই ইমান গান গাবলৈ নাজানো তথাপি বাৰু এটা ফাঁকে গাই দিছোঁ যিহেতু বিহুৰ বতৰ এটি ফাঁকি এটি গাই দিছোঁ গাবলৈ নাজানো তথাপি অকণমান গাই দিছোঁ এতিয়া শেষ কৰিব হ'লে বাৰু
আপোনালোকে যদি লাইভ অনুষ্ঠানটি চাই ভাল পাইছে তেনেহলে লাইক এণ্ড শ্বেয়াৰ কৰিব পাৰিব। লগতে মোৰ অন্যান্য ডান্সৰ ভিডিঅ'সমূহ চাবলৈ মাৰ্টিনা ক্ৰিয়েশ্যন ইউটিউব চেনেল আছে, মাৰ্টিনা ক্ৰিয়েশ্যন বুলি, তাত আপোনালোকে পাব। লগতে যদি ভাল লাগে চাই তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু লগতে এই কাজিৰঙাৰ ৰংমন পেজটি আপোনালোকে লাইক এণ্ড ফলো কৰিব। বহুতো উঠি অহা নৱপ্ৰজন্মৰ বহুতো উদীয়মান নৃত্যশিল্পী এনেকুৱা এটা প্লেটফৰ্ম দিয়াৰ বাবে কুশল বৰাদেৱক বহুত ধন্যবাদ। এতিয়া শেষে কৰিম বাৰু। 2019 বৰ্ষত নৰ্থ ইষ্ট বুক ফেয়াৰ গুৱাহাটী, তাত নগৰবেৰা বিমলাপ্ৰসাদ চলিহা মহাবিদ্যালয়ৰ পৰা আমি এটি ফক ফিউজন এটি কৰিছিলোঁ আৰু তাত আমি বেষ্ট পাৰফৰ্মাৰ এৱাৰ্ড পাইছিলোঁ। তাত শেষত অসমৰ জাতীয় সংগীত মোৰ আপোনাৰ দেশটি আমি নিজস্ব পৰিকল্পনাৰে কৰিছিলোঁ আৰু ইয়াত সেই অসমৰ জাতীয় সংগীতটিৰে মই আজি লাইভ অনুষ্ঠানটি সামৰণি মাৰিব খুজিছোঁ। আৰু যিসকলে শেষলৈকে এই লাইভ অনুষ্ঠানটি চালে তেওঁলোকক বহুত বহুত ধন্যবাদ। লগতে আকৌ এবাৰ সকলোলৈকে পলমকৈ হ'লেও ৰঙালী বিহুৰ লগতে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ আৰু পুনৰ লগ পোৱাৰ আশা থাকিল। ধন্যবাদ। সেই কান্তি সেই নৃত্যটিৰে এই অনুষ্ঠানটো সামৰণি মাৰিছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব যাতে আগুৱাই যাব পাৰোঁ। ধন্যবাদ। ধন্যবাদ। কি কৰিম?